असम के नौगांव जिले में सपने में एक महिला को मिली कोविड 19 की दवा। पूरी रिपोर्ट दिखाते हैं। মই সিনসত রাখিছো দেখিছেন আপোনালোকে সিনসত এটা ঔষধ ৰৈ আছে দেখিছেন আপোনালোকে মই বস্তুটো খুনোতে পানী হৈছে পানী দৰে মই বুজিতে ভাইছিলো পানী দৰে ভাইছিলো এতিয়া ইয়াত সিনসত এটা ঔষধ উলাই কৰিছে দেখিছেন আপোনালোকে ঔষধটো দেখিছে কম পাইছেন স্যার অলরেডিটো ঔষধটো প্ৰমাণ এটা লাগ লাগিব ঔষধ প্ৰমাণটো হবলে এটোৱে কাৰণ মই বনাওঁতে পানী দৰে সিনসত ভৰাই দিছিলো তাৰপিছত এটো বস্তু উলাই আছে তাৰপিছত এয়াই ঔষধ দেখিছেন আপোনালোকে ইয়াতে এটা কোলাৰ ঔষধো আছে এয়া মানে ঔষধটো যেনেকৈ বনাম তেনেকৈ মানে গুটিকেইটা হিচাপত দিয়া হ'ব এটা চিনচত তিনিটাকৈ গুটি দিয়া হ'ব বেছিকৈ দিব নোৱাৰি ইয়াত এটা গুটি আছে कोरोना संक्रमण के दवा के अनुसंधान में जहां पूरे विश्व के चिकित्सक और वैज्ञानिक दिन रात एक कर रहे हैं वहीं असम प्रांत के नौगांव जिले की एक महिला को सपने में कोविड 19 की दवा मिलने की बात से पूरे असम में चर्चा का विषय बना हुआ है। इस खबर से स्वास्थ्य विभाग भी हरकत में आ गई है। उल्लेखनीय है कि नौगांव जिले के रोहा विधानसभा चुनावी क्षेत्र के अंतर्गत गाहिन माझ गांव के निवासी दीपाली बोरा नामक महिला ने यह दावा किया है कि उसे आज से 10 दिन पहले सपने में कोरोना संक्रमण का दवा मिल गया है। महिला ने कहा कि कोई शक्ति उसे सपने में कोरोना संक्रमण की वन औषधीय दवा का ज्ञान दिया है और इससे कोरोना संक्रमण पूरी तरह ठीक हो जाएगा। सनद रहे कि अभी तक महिला ने सपने में मिली वन औषधीय दवा के नाम का खुलासा नहीं किया है। गौरतलब है कि नौगांव जिला स्वास्थ्य विभाग ने सपने में मिली वन औषधीय दवा के नमूना को महिला से संग्रह कर परीक्षण के लिए भेज दिया है। असम हेडलाइंस न्यूज के लिए नौगांव से अजय महतो की रिपोर्ट। আমি নগাঁও জিলা স্বাস্থ্য বিভাগৰ আমাৰ ডক্টৰ ইন্দু ভূষণ শৰ্মা আৰু ডক্টৰ নৱজ্যোতি দাস আমি আয়ুৰ্বেদিক ডক্টৰ আমাক ছাৰৰ পৰামৰ্শমতে আমি ইয়াত আহি উপস্থিত হ'লোঁ আমাৰ বাইদেউ দীপালী বনিয়া বাইদেউ এটা কিবা প্লেণ্ট এটা পাইছে তেওঁ সপোনত দেখা বুলি কৈছে সপোনৰ পৰা সেই প্লেণ্টটো পোৱা বুলি কৈছে আৰু প্লেণ্টটোৰ বিষয়ত আমি এটা ছাৰ্ভে কৰিবৰ কাৰণে কেনেকুৱা কি প্লেণ্টটো জানিবৰ কাৰণে মই নিজেই ইচ্ছুক আৰু সেইটো ডিপাৰ্টমেণ্ট তেখেতে কৰোণা বেমাৰৰ মহাশয় হিচাপত কাম দিব বুলি তেওঁ সপোনত দেখিছে গতিকে প্লেণ্টটো যদি এনেকুৱা পৰিস্থিতিত যদি তেওঁ এইটো মানে মানৱ সমাজলৈ আগবঢ়াব পাৰে সেইটো খুব ভাল খবৰ আৰু আমিও এইটো ভাল হ'ব বুলিয়ে ভাবিছোঁ আৰু সেইটো কাৰণে প্লেণ্টটো পৰীক্ষা নিৰীক্ষা চলাব এইটো আমি এতিয়া ডিপাৰ্টমেণ্টলৈ কথা পাতিছোঁ আমিতো চিকিৎসক হিচাপে কাম কৰি আছোঁ হস্পিটেলত গতিকে ইয়াত ৰিচাৰ্চ এভেলেবিলিটি আমাৰ নগাঁৱত নাই গতিকে আমি গুৱাহাটীৰ এটা ডিপাৰ্টমেণ্ট আছে আমাৰ আয়ুষ ডিপাৰ্টমেণ্ট আয়ুৰ্বেদিক ইউনানী সিদ্ধা এণ্ড হোমিওপেথি বুলি এটা পাঁচটা ছিষ্টেম যোগা এই পাঁচটা ছিষ্টেমক একেলগ কৰি এটা ছিষ্টেম আছে এটা ডিপাৰ্টমেণ্ট আছে আয়ুষ ডিপাৰ্টমেণ্টৰ মই ষ্টেট কনচালটেণ্টৰ লগত কথা পাতিছোঁ তেখেতে কৈছে কি ডিপাৰ্টমেণ্টেলি তেখেতসকলে যিখিনি পাৰি সহায় কৰিব তেখেতসকলে এটা কৈছে যে আমাৰ বেলতলাত এখন আছে চেণ্ট্ৰেল কাউন্সিল অফ আয়ুৰ্বেদিক ছায়েন্স তেওঁ আয়ুৰ্বেদিক ছায়েন্সৰ সেই ৰিচাৰ্চ ইনষ্টিটিউটৰ মানুহৰ লগত তেওঁ কণ্টেক্ট কৰিব আৰু তেওঁ প্লেণ্টটো তেখেতসকলে আহি ছাৰ্ভে কৰি প্লেণ্টটো কেনেকুৱা ক'ত উৎপত্তি হৈছে প্লেণ্টটো গছ নে আপোনাৰ লতা নে কি বিভিন্ন ধৰণৰ আছে গতিকে তাত এটা ডিপাৰ্টমেণ্ট আছে ডিপাৰ্টমেণ্টৰ এটা ধুনীয়া টীম ৱৰ্ক আছে তেখেতসকলে আহি আমাক এছিউৰেঞ্চ দিছে আয়ুষ ডিপাৰ্টমেণ্টে যে তেখেতসকলে আহি এইটো ছাৰ্ভে কৰি পেলাই প্লেণ্টটোৰ পটেঞ্চি কৰোণা বেমাৰৰ বীজাণুৰ বিৰুদ্ধে যুঁজিব পাৰে নে নাই সেইটো বিষয়ে তেখেতসকলে ৰিচাৰ্চ কৰিব আৰু ৰিচাৰ্চ কৰি মানৱ সমাজলৈ আগবঢ়োৱাৰ কাৰণে চেষ্টা কৰাব মই আশাবাদী আছোঁ কাৰণ ইণ্ডিজিনিয়াছ ছিষ্টেমৰ আমাৰ বহুত মেডিচিন তেনেকুৱা চলি আছে আমাৰ জণ্ডিচৰ কাৰণে বা এনেকুৱা সৰু সৰু বেমাৰৰ কাৰণে কিছুমান আমাৰ গাঁৱলীয়া পদ্ধতিত কিছুমান বেমাৰ চলি আছে এইটো পৰম্পৰাগত চিকিৎসা পদ্ধতি এইটো আয়ুৰ্বেদিক নহয় পৰম্পৰাগত চিকিৎসা কিছুমান মুখে মুখে বাগৰি বাগৰি চলি আছে যে মাকৰ পৰা জীয়েকে পাৰে জীয়েকৰ পৰা আপোনাৰ তাৰ হেৰি কৰে তেনেকৈ ফেমিলিত চলি আছে এইটো বস্তু একচুৱেলি তেখেতসকলে ভয় কৰে যে এইটো বস্তু যে ডিপাৰ্টমেণ্টেলি ৰিচাৰ্চ কৰিলে বা ছাইণ্টিফিক ৰিচাৰ্চ কৰিলে ইয়াৰ গুণাগুণটো নোহোৱা হৈ যাব ৰাইজে জানিলে এইটো গুণাগুণটো নোহোৱা হ'ব তেনেকুৱা এটা তেখেতলোকৰ এটা সন্দেহ এটা মন থাকে গতিকে আমি এই সন্দেহটো তেখেতক দূৰ কৰাৰ কাৰণে চেষ্টা কৰিছোঁ আৰু তেখেতে যদি এইটো যদি মানৱ সমাজলৈ আগবঢ়াই দিয়ে এইটোতো চবৰ কাৰণে ভাল হ'ব আৰু তেখেতৰ নামটো থাকি যাব আমি সেইটো বিশ্বাস কৰোঁ আৰু
ডেফিনেটলি আশাবাদী, কারণ ইন্ডিজেন সিস্টেমের উপর এই সিসা যে আমি কলো CCIRS এই সেন্ট্রেল আয়ুর্বেদিক রিসার্চ সায়েন্সর এই যে ডিপার্টমেন্ট এই আগরপর কাম করে আছে। মই এইমাত্র যিজন কনসালটেন্টর কথা পাতিছো তেখেতও কৈছে কি আমি আগতে কাম কৰিছো, কিন্তু তেখেতলে আহি তেখেতে গোটেই ডাটাখিনি প্রভাইড কৰিব লাগিব আর সেইটো অলপ টাইম লাগিব, সময় লাগিব। আমি চিকিৎসক হিসাবে আমি প্ল্যানটো আয়ুর্বেদিক চিকিৎসক হিসাবে আমি বহুত শাস্ত্রত পাইছো কিছুমান প্ল্যান, সেইটোর কিবা মিল আছে নাকি চাইছো। প্ল্যানটো আমি দেখা নাপালো, এইটো প্ল্যানটো আমি গোটেইটো দেখা নাপালো, গা গছটো চাই পেলাই আমি পটককে কব নোৱাৰো প্ল্যানটো। কিন্তু আয়ুর্বেদিকত নিশ্চয় উল্লেখ আছে, আমি করোনার মেডিসিন নাই মই সেইটো দাবি কৰিব কেতিয়াও নোৱাৰো। আয়ুর্বেদিকত প্ৰতিৰোধ ক্ষমতা বৃদ্ধিৰ কাৰণে কিছুমান দৰৱ আছে, যেনে সাধাৰণ তুলসী আমি ইউজ কৰোঁ, গুৰুচি অমৰলতা সিদ্ধিলতা ইউজ কৰি আছোঁ। আমি এইটো দৰৱ হিচাপত পেটেন্ট মেডিসিন হিচাপে ফাৰ্মাচীটো পাব।